ৰাতিপুৱাই টালি টিপোলা লৈ একেবাৰে ৰেডি হৈ পেলাই ব্লগ ষ্টাৰ্ট কৰিছোঁ, যাবলৈ ওলাইছে এফালে। আগৰটো ব্লগত কৈছিলোঁ মামাহঁতৰ ঘৰলৈ মই কিয় গৈছিলোঁ, ত' আজি সেইটো কাৰণে আকৌ ৰাতিপুৱা ওলালোঁ। বোলে গাড়ী ৰেডি আছে, উঠিবলৈ লৈছিলোঁ আৰু, কিন্তু বাই চান্স পটককৈ মানে গাড়ীখনৰ ষ্টাৰ্টো নোহোৱা হৈ থাকিলে, যিহেতু বহুত দিন ষ্টাৰ্ট দিয়া নাছিলে আৰু মেবিতো ৰেলি নহ'লে বেটেৰী প্ৰব্লেম হ'ব পাৰে। ত' ইউটিউবত ভিডিঅ' এটা চালোঁ, চাই পেলাই মই এটা ট্ৰিক ইউজ কৰি চাওঁ বুলি ভাবিছোঁ, ভাল হ'বও পাৰে নহ'বও পাৰে। 100ৰ একচুৱেলি 60%হে চান্স আছে, 40% নাই। ত' একবাৰ মামাক কৰিব দিছোঁ, ত' মামাই ট্ৰাই কৰি চাওক, হ'বও পাৰে নহ'বও পাৰে, যদি হয় ট্ৰিকটো ল'ব পাৰে আপোনালোকে। মামাহঁতৰ ঘৰ আহি পায়ে লগালগ চাহটো খাই লৈছোঁ, কাৰণ অলৰেডি নামঘৰলৈ বহুত লেট হৈ গৈছে, ত' চাহৰ লগত এইবোৰ দিছে কিবাকিবি, ত' চাহটো খাই লওঁ। আহি পালোহি মামাহঁতৰ ঘৰ আৰু মামাহঁতৰ ঘৰ পায়ে লগালগ ড্ৰেছ চেঞ্জ কৰিলোঁ, চাদৰ মেখেলা পিন্ধিলোঁ আৰু এইফালে চাকি ধূপ তামোল পাণ লৈ পিনে নামঘৰলৈ বুলি ওলাইছোঁ। বোলে আইতা নাযায়, আইতা বাই বাই। ত' ব'লক, সেইদিনাখনতো ব্লগটোত মই দেখাব নোৱাৰিলোঁ নামঘৰৰ কথা, আজি দেখুৱাম। বোলে মামা গুচি আহিলে নেকি নামঘৰৰ পৰা? ডাঙৰ মামা পুৰা ড্ৰেছ কচি আছে আৰু এইফালে মামীহঁতো গৈছে, সকলোকে তাত গৈ পাই দেখুৱাম। ৰাস্তা পুৰা মানে বোকা, এইফালে আমাৰ ধুনু, এইফালে পুৰা মেখেলা চেখেলা টানি মেলি নামঘৰলৈ। ত' ব'লক, অলপ চলপকৈ নামঘৰৰ পৰা মাতটো আহি আছে। নামঘৰ এতিয়া দিহা নামি ল'লে আমাৰ আহি পোৱা আজি বহুত দেৰি হৈ গ'ল। ঘৰৰ পৰাতো সোনকালে আহিছিলোঁ, কিন্তু গাড়ী বেয়া হ'ল কিবা হ'ল, এনেকৈ তেনেকৈ আহি পাওঁতে বহুত বেছি লেট হৈ গ'লোঁ মানে। আৰু এইফালে আমাৰ গুডু, কি হ'ল গুডু, কি হ'ল মুনু, আজি ভাওনা আছে, ভয় লাগিছে নি? আজি ফাৰ্ষ্ট টাইম মানে আমাৰ পোৱালীয়ে বেলেগৰ এনেকৈ নিমন্ত্ৰণী ভাওনা কৰিব, বেচেৰাটো এইকেইদিন ইয়াতে অকলে আছেই মামাহঁতৰ ঘৰত, মাহঁতে আহিব পৰা নাই। মা একচুৱেলি ভাবিছিলে যে কেইদিনমান থকাকৈ গুচি আহিম বুলি, কিন্তু ঘৰত প্ৰব্লেম ইমান বেছি হয় ন, ত' থকাকৈ আহিব নোৱাৰিলে। আজি আহিছোঁ আৰু ভাওনা চাম বুলি, নাজানো আৰু কি হয়, ভাওনাখন সকলোকে দেখুৱাম। আগৰ তাৰ ভাওনা ক্লিপটোত সকলোৱে বহুত বেছি মৰম দিছে আৰু এইবাৰো দিব বুলি আশা ৰাখিছোঁ। ত' একেবাৰে নামঘৰৰ পৰিৱেশটো সকলোকে দেখুৱাম, নামঘৰলৈকে যাওঁ বোলক। আচলতে মই এতিয়া যিটো ৰাস্তাত গৈ আছোঁ তাৰ গতিটো একদম এনেকুৱা পুৰা বোকা, কেনেকৈ গৈছিলি হয়নে? নামঘৰৰ পৰা আহিলোঁ, চাহ জলপান খালোঁ আৰু অলপ চলপ, ইমানটো জলপান খাই ভাল নাপাওঁ কিন্তু সকলোৱে ইমান কৈছে নাখাওঁ বুলি, ক'লে দেখিব বেয়াও লাগে, ত' অকণমান খালোঁ। খাই বৈ এতিয়া আকৌ মামাহঁতৰ ঘৰলৈ আহি আছোঁ, মা আৰু পাপা আহি পাইছেহি আৰু, মানে মই দেখা পালোঁ অকণমান আগত। ত' কি হ'ল, মোৰ আজি বিৰাট জমনি কেষ্টা হ'ল, মই মানে এইবিলাক বস্তু লওঁতে লওঁতে নামঘৰলৈ মোৰ গামোচাখন ধুনীয়াকৈ গুচি গ'লোঁ, তাতে সেৱা কৰিব লৈছোঁ, চাইছোঁ ৱা গামোচাখন নাই, লাজো লাগিছে, গোটেই মানুহবিলাকে চাই আছে মোলৈ। তাৰপৰা মনু আছিল, মনুৱে তাৰ গামোচাখন আকৌ মোক দিছে, মই আকৌ সেৱা থেৱা কৰিলোঁ, কৰি মেলি কেনে আকৌ তাক ক'লোঁ, সি আকৌ ঘৰৰ পৰা গৈ গামোচা আনি দিছেগৈ মানে। আৰু এইফালে আমাৰ পাপা আহি পাই গ'লহি, মাক চাগে নামঘৰতে নমাই থৈ গুচি আহিলে। ইমান লেট হ'ল ট্ৰেইনখন, কেলৈ লেট হ'ল ইমান? ডিলাৰত সোমালে ন, চাৰ্ভিচিঙত সোমালে। ব'লক, নামঘৰৰ পৰা আহিলোঁ, আহি মেলি পেলাই কাপোৰ চাপ কানি সলালোঁ, আকৌতো গধূলিকৈ যাবই লাগিব,
আৰু এতিয়া সৰু ককাহঁতৰ ঘৰৰ পৰা হওঁগৈ এপাক মাও আহি পালেহি। তো মা মই দুজনী যাওঁ ককাহঁতৰ ঘৰলৈ। তো সৰু ককাহঁতৰ ঘৰখন আপোনালোকক দেখুৱাওঁ। তো এয়া আমাৰ ডাঙৰ ককাহঁতৰ ঘৰ আৰু এইখন হৈছে সৰু ককাহঁতৰ ঘৰ, একেলগেই আছে ঘৰকেইটা। তো এতিয়া ইয়ালৈ যাম। সেইকাৰণে মই বনাইছোঁ মেগী। তাৰ যিহেতু আজি ভাওনা আছে, সেই ভাওনাত মানে খুব খোৱাটো মানে বেয়া পায় অকণমান, ভাত বা ৰুটি খাবলৈ এটা মন নাই। তো মই তাইৰ কাৰণে মেগী এটাকে বনাই দিছোঁ। এইটো ককাহঁতৰ ড্ৰেছৰ মানে বস্তু থোৱা ৰুম হয়, আৰু এইফালে আজি মামাহঁতৰ ঘৰৰ পৰা পূৰা সম্পূৰ্ণ ড্ৰেছটো দিব না ভাওনাখনৰ। ককা অলৰেডি গ'লে, আৰু এইবিলাক চাওক না কিমান ধুনীয়া ধুনীয়া মুকুট আছে, এইবিলাক চাওক। ইয়াৰে কিছুমান মামা আৰু ককাহঁতে ঘৰতে নিজেই ডেকৰেশ্যন কৰে, আৰু কিছুমান এনেকৈ বাহিৰৰ পৰা আনে আৰু টকাৰ কাৰণে। একদম দে পইচা দে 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 পইচা দে দে এইফালে মামাহঁত গ'লগৈ, মামাহঁতে ভাওনা নাচায় আজি, খোৱা গ'লগৈ খোৱা গ'লগৈ। ৰাতিপুৱাৰ পৰা ভোকত আছোঁ, আৰু এতিয়া এয়া আইতাই ভাত দিছে, এইফালে দালি প্ৰসাদৰ দালি, আৰু এইফালে ৰঙালাও ভাজি, এইফালে পাপা বহিলে, এইফালে বৰ্তাই খায়ে আছে। তো খাই লওঁ, খাই বৈ একেবাৰে যাম নামঘৰলৈ। নামঘৰৰ পৰা সকলোবিলাক দেখুৱাই থাকিম আৰু। ভাত পানী খাই ৰেডি হ'লোঁ ভাওনালৈ যাবৰ কাৰণে, আৰু এতিয়া যাম আৰু, এনেকৈ চিম্পুলকৈ যাওঁ। আৰু এইফালে আইতা, এইফালে আমাৰ পোৱালি, আৰু এইফালে মা, চব ৰেডি, মা চবলৈ ৰেডি নে? তো চালোঁ, আমি বহুত আগতীয়াকৈ আহিলোঁ, কিন্তু ভাওনাঘৰত আহি গম পালোঁ যে ইয়াতে দশ অৱতাৰ যিটো হয় তাৰ বিষয়ে বহুত ধুনীয়াকৈ দেখুৱাব। তো ষ্টাৰ্ট হ'ব এতিয়া।
যদিও ভাইয়ের লগে অস্ত্র শিক্ষা লাভ করছো
আজিলৈ ভিডিওটো ইমানতে শেষ কৰিছোঁ। তো বাই বাই, অন্য এটা ব্লগত লগ পাইছোঁ।